আমাৰ সাংস্কৃতিক যুৱমঞ্চ আজাৰা আমাৰ কমিটিয়ে এই উদযাপনটি কৰিছে। লগতে আমাৰ গধূলি প্ৰায় 4টামান বজাৰ পৰা চিত্ৰাংকন প্ৰতিযোগিতা হৈছে। চিত্ৰাংকন প্ৰতিযোগিতাৰ পিছতে আমি আমাৰ কাৰ্যসূচী আৰম্ভ কৰিছোঁ, বঁটা বিতৰণী আৰম্ভ কৰিছোঁ আৰু কাৰ্বি আলঙত যিটো বৰ্বৰ ঘটনা হৈ গৈছিল, যি দুজন ল'ৰাক হানি কুচি বৰ্বৰ হত্যাকাণ্ড কৰা হৈছিল, সেই দুজন ল'ৰাৰ নামত আমি বন্তি প্ৰজ্বলন অনুষ্ঠান আৰম্ভ কৰিছোঁ। এইখিনি।